ইমান গৰম আমি মন্দিৰ তাতে ভৰি আছোঁ। আৰু কৰিব লাগে আৰু কৰিব লাগে।
অঁ তুমি কৰিবা জুলু জুলু অঁ সেই মাইনাটো কৰিবলৈ দিয়া, অকণমান মাইনাটোকো কৰিবলৈ দিয়া দেই। অঁ ৰখি দিয়া ৰখি দিয়া, অকণমান কৰিব। আহা নামি দিয়া, এফালে নামি দিয়া। পাৰিবা পাৰিবা অকণমানি সেই মাইনাটো ভালকে লৈ লোৱা দেই। বা বা এইবিলাক হাতখন হাতখন চক হাতখন হাতখন চক দুয়া যেন কৰিবা লাহে লাহে। চবেই খেলিছে, আমাৰ তোমানো খেলিছে, গোটেই ল'ৰাবোৰ খেলিছে। আমাৰটোতো ঘামুচি উঠি আছে গৰমত, আৰু ঘামুচি উঠিব দিয়ে। ভাল লাগিছে, গোটেই সৰু ল'ৰাখন ফূৰ্তি কৰিছে, লগতে আমাৰ অকণমানিটো কাঠোন মানুহ ভাল লাগিছে। ইয়াতে বহুতখিনি মানুহ জাম হৈ আছে, আপোনালোকে দেখিছে নিশ্চয়। আৰু ইয়াত কি হ'ল গম পাইছেনে, এই মানুহ এগৰাকীয়ে দুখ পালে মানে সৰু ল'ৰা এটাৰ সৈতে দেউতাকৰ লগত মানে গাড়ী চলাইছিলে। গাড়ী চলাই থাকোঁতে মানুহগৰাকীয়ে মানে মাকে ভিডিঅ' কৰি আছিলে, ভিডিঅ' কৰি থাকোঁতে বেলেগ এখন গাড়ী আহি মানুহগৰাকীক খুন্দা মাৰি দিলে। আৰু মানুহগৰাকীয়ে যথেষ্ট দুখ পাইছে, হাড় ভাগিছে যদিও গম পোৱা নাই। ঠাইত যাতে কোনেও ৰখি নাথাকে, আমি সকলোৱে সাৱধান হ'ব লাগে, এই আপোনালোকক জনালোঁ। কেনেকুৱা গাড়ীখনে খুন্দা মাৰিলে তাকে আপোনালোকক দেখুৱাইছোঁ, চাওকচোন। এইখন গাড়ীখন চাওক, ইয়াতকৈ স্পীড আহিছে, ইয়াতকৈ স্পীড। এইটো এটা ৰখি আছিলে চব মাৰি মাৰি, অঁ এটা